ইউনিটি আজি যেহেতু আমি সকলোৱে আহিছো এই ইউনিটি আমাৰ সেই জয় ফটোলৈ লৈ যাব আজি আমি 168 ফুল দিবস পালন কৰি আছো আজি এই দিনটো আমি কিছুমান কথা মনত পেলাব লাগিব আজি এক বছৰৰ আগত আমাৰ মহান ব্যক্তিসকলে আমাৰ জাতিটোৰ কাৰণে আমাৰ দেশৰ কাৰণে কাম কৰি গৈছে আৰু এই দিনটোৱে আজি আমি পালন কৰিবলৈ আহিছো গৌৰৱৰ দিন আজি দিনটো বহুত গৌৰৱেৰে আমি পালন কৰিব লাগে কাৰণ আমাৰ ক্ষুদ্ৰ জনগোষ্ঠীৰ ক্ষুদ্ৰ মানুহবিলাক ভাৰতৰ কাৰণে মহান কাম কৰি গৈছে আজি তেখেতসকলৰ কাৰণে আজি আমি আদিবাসী হিচাপে প্ৰাউড ফিল কৰো আজি আমি গম পাওঁ আমাৰ অসমত আমাৰ আদিবাসী জনগোষ্ঠী বিভিন্ন নামেৰে নামকৰণ কৰি আমাক নিৰ্যাতন চলাই আছে কিন্তু আজি এই মঞ্চৰ পৰা আমি ক'ব খোজো যে আমি আজি সেই যিমানে নিৰ্যাতন নকৰক কিয় যিমানে অত্যাচাৰ নকৰক কিয় যিমানে আদিবাসীক নেগলেক্ট নকৰক কিয় কিন্তু আদিবাসী আদিবাসী হে আৰু আদিবাসী ৰহেগা আদিবাসীর রং আদিবাসীর কালার কোনো চেঞ্জ করিব নোয়ারে আর আদিবাসীর ইউনিটি কোনো হলাব নোয়ারে আমার জিয়ে নক কিয় আমি আদিবাসী হই আমার আইডেন্টিটি আদিবাসী আমার ব্লাডতে আদিবাসী আছে আর এই কোনো কারি লব নোয়ারে আজি আমার অসম সরকার আর ভারত সরকারে আমার সেই আইডেন্টিটি অকমান ঠাই দিছে আগতে আমাক কৈ আছিলে চাহ জনগোষ্ঠী বুলি কিন্তু আজি আমাৰ অসমত বাস কৰা সকলো আদিবাসী ৰাইজসকলৰ এটা নামকৰণ কৰিছে যিটো সিহঁতে বেয়া পাই আছিলে চাহ জনগোষ্ঠী অমুক তমুক কৈ আছিলে কিন্তু আজি বাধ্য হ'ল আদিবাসী ক'বলৈ কিয় বাধ্য হ'ল কাৰণ আমার বীর সকলে ফাইট করে কইছে আমার বীর সকল যে সকলে আমার বংশ বহি আছে তেখেত সকল পরিশ্রম তেখেত সকল কষ্ট তেখেত সকল হার্ড ওয়ার্কে আমাকে এই নামটো দিছে আদিবাসী মই হয়তো কব বিচার আমার বংশ বহি থাকা আমার লিডার সকল বাবে এক জোরদার হাত সাপড়ি হোক কারণ আমাৰ সেই নেতাসকলে সংগ্ৰাম কৰি আজি অসমৰ আদিবাসীসকলক নামকৰণ কৰিবলৈ পাৰিছে এয়া হ'ল আদিবাসী আৰু এই আদিবাসী শব্দটো কেনেকৈ পাইছো আদিবাসী ৱেলফেয়াৰ এণ্ড ডেভেলপমেণ্ট কাউন্সিল হিচাপে আৰু সেই নামটোৰ ওপৰত আমাৰ গংগে প্ৰেচিডেণ্ট প্ৰদীপ নাথ ডাঙৰীয়া লগতে আমাৰ গংগেসকল আছে বীৰ সিং ডাঙৰীয়া আমাৰ CEM আছে তেখেতসকলৰ পৰিশ্ৰম তেখেতসকলৰ কষ্ট ব্যৰ্থ যোৱা নাই আজি আমি গম পাওঁ আমাৰ অস্ত্ৰ ধৰা আমাৰ ভাইসকলে অস্ত্ৰ সমৰ্পণ কৰিছে অস্ত্ৰ কিহৰ কাৰণে জমা দিছে কিহৰ কাৰণে তেখেতসকলে চাৰেণ্ডাৰ কৰিছে মাত্ৰ এটাই স্বাৰ্থত যে আদিবাসীৰ উন্নয়ন হ'ব লাগে আৰু এই উন্নয়নৰ কাৰণে আমাৰ লীলাসকলে আমাৰ গংগেসকলে আদিবাসী ৱেলফেয়াৰ এণ্ড ডেভেলপমেণ্ট কাউন্সিল আমাৰ উন্নয়ন স্বাৰ্থত তেখেতসকলে আমাৰ অসমৰ ৰাইজক দিছে কালি হওক আজি এই ফুল দিৱসৰ মঞ্চৰ পৰা মোৰ এটা বিনম্ৰ অনুৰোধ আৰু ৰিকুৱেষ্ট আছে আমাৰ সকলোকে যে আমি আদিবাসীসকলে আমাৰ আদিবাসী বহুত জনগোষ্ঠী আছে উৰাং মুণ্ডা চান্তাল কাৰিয়া আমি সকলোৱে কিন্তু একগোট হৈ থাকিব লাগিব আমাৰ মাজত বিভ্ৰান্তি সৃষ্টি কৰা হৈছে আমাৰ মাজত ভাইচাৰা ভাঙিবৰ চেষ্টা কৰা হৈছে পলিটিকেলি
itu kita kami nonton di bola ibu. Amar sahabat di bawah kalau kau jadi, apna lalu ini dia kau jauh, apna lalu kami hormatkan kau Yesus, apna lalu SD pabo. Ulang bawah kalau kau jadi, apna lalu tuh apa bisa jin lagi, kami din, apna lalu ke ekside kami kau. Hei prolapan jitu dia se sokare, hei prolapan jitu dia se amar politik leader sokare. Yang kau kami itu pasti lagi bola ibu. Nahole, amal jadi itu, hak hak puri, hak puri perawalus, itu adalah hal jantung bola ini. Hei hal jantung bola kami masih lagi bola ibu. Hei hal jantung bola kami, tiap kali sulit memain bola ibu. Jadi hei kami, amal hongram, amal asal demand, amal asal gol tu kami, pabe hujur. Adi lain, hawa terpusti thoga, hawa nuwa ay matri hokolok, mall, saudara sisu, loko tamat gorpi hokolok se, mau di gonya hokolu, kentu, ami judi ek boy thaku, okong mau tamat kunyo lah boluare, ami judi okong mau ek boy thaku ami rosi hokale, ji kuru panin dengan panin ami, rot kuri mau panin. Ami judi ekologi thaku, jadi guru polisi ni hebat. Ami akan berjudi apa ni buat panim. Kebal mata kami, ek buat dokter kita lagi bo. Judi kami dijual sabtu kalle, judi kami dijual pasukan lama mana kalle, pak pak kui thaku. Tiada oleh kita ada ini hundi mas palam koral, kuno otto lah thake. Mur, maju tak ayuh bol. Adi iman dalam program, iman dalam urusan yang apa di bawah kalau ni, iman dalam, itu ucap paman di bawah kalau ni, dorongan asli. Kita ni hei, adi hei hubung dulu, aman hei bini bulu kau, ji hokale, harap sahijin polisi, ji hokale, aman jadi hokai lah. Fight polis le, hey hukumlah kami adu tim tu kami hukum le ekut hisu, adu hey ekut hula tu le, amar, amar bijor, mau menurut jauh, jadi kami politikal leda hukumlah pada punok, ulang muda sabar gaya kami bah bah hui le taki, ekut hui taki, tiada hey kami hodoh kau mati bersusah kau hantar pada, ji kudu kam, ji kudu Bosu, sokarau pada kaya ni boleh kami hukum hong. Sokarau pada diman boleh kami hukum hong. Semua orang dah sen. Adi lagi, hubung jual pelai, hubung ini hebat. Mula adi lagi hubung di bawah hubung kami najasi. Jadi kami akan terjual. Hubung ini ekor tuai adi masih hoke, mat mati jam. Adi masih hoke kam poli jam. Adi masih hoke. Jikalau hamba sah, kami akan boleh. Amal ekor itu sangat important sese. Hai ekor kami, hukumlah bosan lagi. Alu, kami pertisut isu halau kami dengan sesatkan hantai. Jadi adi masuk jadi oke. Jikalau positif ni kami, jikalau positif ni kami fight boleh boleh haji isu. Ikan ini mohon, mohon, hukum betul mohon. Hamba ini mahu isu. Jaya Tuhan Yesus, Johor!